নমস্কাৰ আজি মই আপোনালোকক দেখাম নেপালৰ ভাগ মন্দিৰ এই মন্দিৰটো আছে নেপালৰ বিৰাটনগৰত আৰু এই মন্দিৰ ভাগটো ৰাতিপুৱা টাইমত বহুত ভক্তপ্ৰাণ ৰাইজ গোট খায় আজি যেহেতু মন্দিৰ ভাগত ভক্তপ্ৰাণ ৰাইজ নাই আজি মই আপোনালোকক মন্দিৰ ভাগটো দেখাম এই মন্দিৰ ভাগটো মই ভিতৰত সোমাই আছোঁ মন্দিৰটো সোমোৱা হোৱাৰ লগে লগে নিজকে এটা পবিত্ৰ এটা শুদ্ধ এটা লাগে আৰু এই মন্দিৰ ভাগটো আপোনালোকে দেখিছে চাৰিওকাষে বিভিন্ন ৰং চিঙা ফুলে সজোৱা এই মন্দিৰ ভাগটো আৰু যদি আপোনালোক এবাৰ নেপাললৈ ভিজিট কৰে তেতিয়াহ'লে আপোনালোকে এই মন্দিৰ ভাগটো নোচোৱাকৈ নাথাকিব আৰু মই ইয়াৰ পৰা ভগৱানৰ পৰা অকণমান কিছুমান আশীৰ্বাদ লৈ মই ইয়াৰ পৰা বিদায় মাগিম কৃষ্ণ